नमस्कार प्रिय दर्शक सबले आरम्भ करिसे डिबि न्यूज मैं प्राञ्जल शर्मा लै आहिछो निर्वाचनर बतरा भोट ग्रहणर एई मुहूर्तर की आपडेट हे आमी लै आहिछो अहोमर 47टा विधानसभा समष्टि इतिमध्ये रातिपुवा 7 बजार पराय भोट ग्रहण आरम्भ होइसे प्रथमे आरम्भ करिब बिचारिसु डिब्रुगढ़ जिल्लार परा डिब्रुगढ़ जिल्लात इतिमध्ये 1105टा भोट ग्रहण केन्द्रत भोट ग्रहण आरम्भ होइसे आरु तारे लाहुवाल समष्टि 225टा भोट ग्रहण केन्द्रत भोट ग्रहण आरम्भ হৈছে। এই মুহূৰ্তলৈকে আমি লাভ কৰা খবৰ অনুসৰি 37% ভোট গ্ৰহণ সম্পন্ন হৈছে। লাহোৱাল সমষ্টিত ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাৰ্থী হিচাপে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বিনোদ হাজৰিকাই। বিনোদ হাজৰিকাই ভোট প্ৰদান কৰি উঠি সাংবাদিকৰ আগত কি মন্তব্য কৰিছিল আমি আপোনালোকক শুনাব বিচাৰিছো। ইতিমধ্যে ৰাইজৰ যিটো স্বতঃস্ফূৰ্ত সহাৰি ৰাইজে যি ধৰণে ভোট প্ৰদান কৰিবলৈ ওলাই আহিছে ইয়াকে হুচাই যোৱাটো পৰিৱৰ্তনৰ স্বাৰ্থত যিধৰণে যোৱা 5টা বছৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ BPF একে কৰি আমাৰ যি মিত্ৰদল আছিল আমি একেলগে যিধৰণে কাম কৰিলোঁ চৰকাৰখনে উন্নয়নৰ গতিধাৰা যিধৰণে আছিল তাৰ প্ৰতি আস্থা আৰু বিশ্বাসত ৰাখি পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলক ভোট প্ৰদান কৰিবৰ কাৰণে ইতিমধ্যে 47টা বিধানসভা সমষ্টিত আমাৰ প্ৰাৰ্থিত্ব প্ৰথম পৰ্যায়ত দিয়া হৈছে আৰু গোটেইকেইটা সমষ্টিতে ভাৰতীয় জনতা পাৰ্টি এটা খুব ভাল ফলাফল লাভ কৰিবলৈ আশা কৰিছোঁ। বিশেষকৈ লাহোৱাল বিধানসভা সমষ্টিত ইতিমধ্যে ৰাইজৰ যিটো ভোটৰ পাৰ্চেণ্টেজ মই যিধৰণে যুৱচামে হওক বৃদ্ধচামে হওক আবাল বনিতাই যিধৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ই এটা পৰিৱৰ্তনৰ দিশ সূচাই বুলি মই আশা। আৰু সেয়া আছিল বিনোদ হাজৰিকাৰ মন্তব্য। বিনোদ হাজৰিকাই ভোট প্ৰদান কৰি উঠি তেওঁৰ কি আশা সেয়া ব্যক্ত কৰিছে। আনফালে তেওঁৰ প্ৰতিদ্বন্দ্বী কংগ্ৰেছ প্ৰাৰ্থী মনোজ থানুৱাৰে কি কৈছে সেয়া আমি আপোনালোকক শুনাব বিচাৰিছোঁ। নাই একেবাৰে নহয় বাধা। আমি যিটো ধৰণে BJPয়ে কিছু দুৰ্নীতি অৱলম্বন কৰি যিধৰণে নিৰ্বাচন জিকিবলৈ যিবোৰ প্ৰক্ৰিয়াগত পদ্ধতিবোৰ লৈছিলে সেই ক্ষেত্ৰত আমি খুব সজাগ হৈছোঁ। আমাৰ কৰ্মীসকলে দিনে ৰাতি যোৱা নিশা গোটেই ৰাতি বহুত কৰ্মী জেগাই জেগাই পহৰা দিছে। তেওঁলোকে গৈ অংশগ্ৰহণ কৰিছে, BDPক সহযোগ কৰিছে। গতিকে সেইধৰণে কোনো ধৰণৰ BJPৰ যিবোৰ বেয়া নীতি আছে সেইখিনি অৱলম্বন কৰি লাহোৱাল সমষ্টিত আমি একেবাৰে সফল হ'বলৈ নিদিওঁ। আৰু সেয়া আছিল মনোজ থানুৱাৰৰ বক্তব্য লাহোৱাল সমষ্টিৰ পৰা। এইবাৰ আমি যাব বিচাৰিছোঁ চতিয়ালৈ। চতিয়াৰ এটা আমি ভোটগ্ৰহণ কেন্দ্ৰ আপোনালোকক দেখুৱাইছোঁ। এই ভোটগ্ৰহণ কেন্দ্ৰটোতো ইতিমধ্যে আৰম্ভ হৈ গৈছে ৰাতিপুৱাৰে পৰা ভোট প্ৰদান কাৰ্যসূচী। কিন্তু এটা অভিযোগ উত্থাপন হৈছে এই ভোটগ্ৰহণ কেন্দ্ৰটোত যে ইয়াত কোভিড প্ৰট'কল পালন কৰা হোৱা নাই, যদিও চৰকাৰৰ তৰফৰ পৰা নিৰ্বাচন আয়োগৰ তৰফৰ পৰা সকলোখিনি নীতি নিয়ম বান্ধি দিয়া হৈছে বা তাত ব্যৱস্থাৱলীও ৰখা হৈছে। কিন্তু সেই ভোটগ্ৰহণ কেন্দ্ৰটোত আচলতে কোভিড প্ৰট'কল পালন নকৰা বুলি এটা অভিযোগ উত্থাপন হৈছে। আৰু সেই ভোটগ্ৰহণ কেন্দ্ৰটোত থকা আশাকৰ্মী আৰু গাঁওবুঢ়াই কি মন্তব্য দিছে সেয়া আমি এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিছোঁ। বাইদেউ, ইয়াত যে পানীৰ ব্যৱস্থা কৰিবলৈ কৈছে, আপোনালোকে পানীৰ ব্যৱস্থা কৰা নাই নেকি? এনেইতো আপোনালোকৰ ইলেকশ্যনৰ তাৰমানে যিখিনি কোভিড প্ৰট'কল মতে আপোনালোকে পানী দিয়াৰ ব্যৱস্থা কৰিবলৈ কৈছে, কিন্তু ইয়াত পানীৰ ব্যৱস্থা আপোনালোকে কৰা নাই নেকি? আপোনালোকৰতো নিয়ম শৃংখলা তেনেকুৱা তাৰমানে পানী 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 ব্যৱস্থাটো কৰা হৈ গৈছে অলৰেডি। আপুনি কোনে দেখাওকচোন, আমি আপুনি দেখাওকচোন কোনফালে আছে, ক'ত আছে দেখাওক। এবাৰ লৈ আহিছোঁ গোলাঘাট জিলাৰ বতৰা। গোলাঘাট জিলাৰ বোকাখাট, সৰুপথাৰ, গোলাঘাট আৰু খুমটাই সমষ্টিতো ৰাতিপুৱাৰে পৰা ভোট গ্ৰহণ আৰম্ভ হৈছে। সেই দৃশ্যাৱলী আপোনালোকে দেখিছে আমাৰ স্ক্ৰীণত এই মুহূৰ্তত। আৰু এই চাৰিওটা সমষ্টিৰ এই মুহূৰ্তৰ যি আপডেট, যি ভোট গ্ৰহণ কিমান শতাংশ হৈছে আমি জনাব বিচাৰিছোঁ। গোলাঘাট সমষ্টিত এই মুহূৰ্তলৈকে 20% ভোট গ্ৰহণ সম্পন্ন হৈছে। বোকাখাটত 21%, খুমটাইত 17% আৰু সৰুপথাৰ সমষ্টিত 13% ভোট গ্ৰহণ ইতিমধ্যে সম্পন্ন হৈছে। আৰু এই সমষ্টি দুটা সমষ্টিকেইটাৰ ভিতৰত গোলাঘাট সমষ্টিটোত এইবাৰ কিছু গুৰুত্বপূৰ্ণ হৈছে বিবেচিত হৈছে, কাৰণ এইবাৰ গোলাঘাট সমষ্টিটোত প্ৰাৰ্থী সলনা সলনি হৈছে।
পূর্বর কংগ্রেস প্রার্থী অজন্তা নেওগ এইবার গোলাঘাটত বিজেপির প্রার্থী আর দীর্ঘদিনে বিজেপির প্রার্থিত্বর দাবিদার বিজেপি কর্মী বিতুপন শইকীয়া এইবার দল এরি কংগ্রেসত যোগদান করে প্রতিদ্বন্দ্বিতা আগবাবলগিয়া হয়েছে। গতি এই সমষ্টির উপরতো গোটেই অসমবাসীর দৃষ্টি নিবদ্ধ হয়েছে আর আমি এই সমষ্টির উপর আপনার মন্তব্য শুনাব বিচার। ভোটার রাইজক আহ্বান করে ময়ো পুয়া গা পা ধুই আমার পারম্পরিক নীতির ব্যবস্থার জড়িয়ে প্রভুক সেবা করে ভোট কেন্দ্র এক প্রফুল্ল মন লো আর আজি সকলো রাইজক আহ্বান জানাম যে আজির তারিখতে আমি আমার নিজের যেখানে অধিকার সেই অধিকারখিন সাব্যস্ত করবো ভারতীয় সংবিধানে আমাক কি অধিকার দিছে যধিকার জড়িয়ে নিরাপত্তা নিশ্চিত করার বিপরীতে উন্নয়নও আমি করব লাগবে গোটেখিনি সাংবিধানিক কথা আছে ইয়াতে নির্বাচনটো তার অঙ্গ গতি আজির দিনটি ভারতীয় জনসাধারণের ভিতরে যে নির্বাচন হয়েছে এই জনসাধারণের একটা নিজক প্রতিষ্ঠা করার সুন্দর দিন। এইবার আইসো সরুপথার সমষ্টিলে সরুপথার সমষ্টির 345টা ভোটগ্রহণ কেন্দ্র রাতেপা 8 বজার ইতিমধ্যে ভোটগ্রহণ আরম্ভ হয়েছে আর সরুপথার সমষ্টিত এইবার বিজেপি মিত্রজোঁটর প্রার্থী বিশ্বজিৎ ফুকন, বিশ্বজিৎ ফুকনের বিরুদ্ধে রোজলীনা তির্কি আছে এইবারও কংগ্রেসের প্রার্থী আর বিশ্বজিৎ ফুকনে ভোট প্রদান করে উঠি সাংবাদিকর আগত কি মন্তব্য করেছিল সে আমি এই মুহূর্তে আপনার শুনাব বিচার। আশা করার দরে যথেষ্ট সংখ্যক লোকে রাতেপার অংশগ্রহণ করেছে আর এই শোক যে 7টা বজাতে ওলাই আছে এয়া হল পরিবর্তনের বাবে উন্নয়নের বাবে রাইজর যে হেঁপাহ সেই হেঁপাহর বহিঃপ্রকাশ। আমি ইতিমধ্যে কই আছিল যে 60,000 ভোটের ব্যবধানত আমি জয়লাভ করি কিন্তু বর্তমান রাইজর উৎসাহ দেখি এটা কথা অনুমান হয়েছে যদি ভোটদান প্রক্রিয়া আমি দেখো যে 80% অধিক ভোট প্রদান হয়েছে তেতিয়া এই ব্যবধান আরো বৃদ্ধি হব। আপনি মোট ভোট কি পাম বলে আশা করে? গোটেই কথাটো নির্ভর করব কি ভোট পোল হয় তথাপিও 1,15,000 1,15,000 ভোট আমি লাভ করি। আর এয়া কেটামান সমষ্টির আমি আপনার শেহতিয়া খবরখিনি জানাইছো আর মুহূর্তে মুহূর্তে ভোট প্রদানের যে শতাংশ যে হার সেয়া বৃদ্ধি হয়ে আছে। 47টা সমষ্টিত প্রথম পর্যায়ের ভোটগ্রহণ ইতিমধ্যে আরম্ভ হয়েছে আর পরবর্তী সময়ত আমি আপনার ওসরলে লই আনিম এই সমষ্টিসমূহত কিমান শতাংশ ভোটগ্রহণ পুনের আগবাড়ি। আর এই মুহূর্তে এইখানে খবরে আমার এই বাতরি মানে প্রাঞ্জলে সামরিব বিচার। পরবর্তী সময়ের সকল বা বাতরির আপনাদের চাই থাকক ডিবি নিউজ। ধন্যবাদ। পোহৰাই তুলিব প্ৰতিটো ৰাতি দুখয়নি তলৈ বিজুলি ফ্ৰী বিজুলি চিন্তা যোৱা পাহৰি আহি আছে কংগ্ৰেছ লৈ গেৰান্টি দুখয়নি ফ্ৰী বিজুলি প্ৰতিটো ঘৰতে আহি আছে কংগ্ৰেছ গেৰান্টিৰ সৈতে। ডিবি নিউজ।